Very good afternoon to the students of class 11. I welcome you all to my YouTube channel SB platform. Dear students, আজি মই এইখন ভিডিঅত class 11ৰ হৰ্নবিল ইংৰাজী কিতাপখনৰ প্ৰথম চেপ্টাৰ The Portrait of a Lady এইখন চেপ্টাৰৰ some most important textual and additional question answer বৰ মই ইয়াত আলোচনা কৰিছো যিবোৰ তোমালোকৰ এক্সামিনেশ্যনৰ কাৰণে খুবেই ইম্পৰ্টেন্ট হয় গতিকে তোমালোকে ভালদৰে শুনিবলৈ চেষ্টা কৰিবা আৰু বুজিবলৈও চেষ্টা কৰিবা যাতে তোমালোকে question answer বৰ ভালদৰে মনত ৰাখিব পাৰা তো যিয়ে নহওক মই question বৰ এটাৰ পিছত এটা আলোচনা কৰিছো তোমালোকে জাস্ট concentrate কৰিবা okay let's start with the question and answers. Okay, I move to the first question. The question is that why was it hard for the author to believe that his grandmother was once young and pretty? Pretty শব্দটোৰ অৰ্থ হৈছে সুন্দৰ বা ধুনিয়া তো কোৱেশ্চনৰ মিনিং খিনি হল যে অথৰ অৰ্থাৎ লিখকে তেখেতৰ গ্ৰান্ডমাদাৰ যে এই সময়ত ইয়াং আৰু প্ৰিটি আছিল সেইখিনি মানি লবলৈ বা বিশ্বাস কৰিবলৈ কিয় টান পাইছিল I move to the next question. মই এইটো কোৱেশ্চনৰ কেইবাটাও অৰ কোৱেশ্চন দিছো মই কোৱেশ্চন কেইটা আগত আলোচনা কৰি দি আছো তাৰ পিছত মই আনসাৰ লৈ মুভ কৰিম Okay, আগৰ কোৱেশ্চনৰ এটা বিকল্প কোৱেশ্চন দিয়া আছে কোৱেশ্চনটো হল as for my grandmother being young and pretty the thought was almost revolting explain revolt শব্দটোৰ অৰ্থ হৈছে বিদ্ৰোহ কৰা এইটো কোৱেশ্চনৰ মিনিং খিনি আগৰ কোৱেশ্চনৰ মিনিংৰ দৰে একেই কোৱেশ্চনটোৰ মিনিং খিনি হল যে অথৰ গ্ৰান্ডমাদাৰ যে ইয়াং আৰু প্ৰিটি আছিল সেই কথাখিনি তেখেতে কিয় মানি ল'ব পৰা নাছিল বা তেখেতৰ মনত সেই চিন্তাখিনি কিয় বিদ্ৰোহৰ ভাৱ সৃষ্টি কৰিছিল Next বিকল্প কোৱেশ্চন লৈ মই আগুৱাই গৈছো ইয়াত লিখা আছে why did the narrator not believe that his grandmother was once young and pretty এইটো কোৱেশ্চনৰ মিনিং আগৰ কোৱেশ্চন দুটা মিনিংৰ দৰে একেই যে অথৰে তেখেতৰ গ্ৰান্ডমাদাৰ যে এক সময়ত ইয়াং আৰু প্ৰিটি আছিল সেই কথাখিনি কিয় বিশ্বাস কৰিব পৰা নাছিল তো এনেকুৱা আৰু দুটা বিকল্প কোৱেশ্চন আছে কোৱেশ্চন দুটাৰ মিনিং আগৰ দৰে হয় গতিকে মই নেক্সট বিকল্প কোৱেশ্চন দুটাৰ মিনিং এতিয়া বুজাই নিদিম এতিয়া মই আনসাৰ লৈ আগুৱাই গৈছো Answer to hole according to the narrator Khusban Singh that means Khusban Singh hol narrator aru teketor mote his grandmother was terribly old terribly শব্দটো অৰ্থ হৈছে অতিকৈ বা অত্যন্ত তো ইয়াত আমি কি বুজা পালো যে খুজবন সিংৰ মতে তেকেতৰ গ্ৰান্ডমাদাৰ অতিকৈ বা খুবেই বৃদ্ধ আছিল He also says that his grandmother could not appear young and beautiful. Appear শব্দটোৰ অৰ্থ হৈছে আবিৰ্ভাৱ হোৱা দেখা পোৱা বা বোধ হোৱা তো ইয়াত আমি কি বুজা পালো যে খুজবন সিংয়ে লগতে কৈছে যে তেখেতৰ গ্ৰান্ডমাদাৰ কেতিয়াও বিউটিফুল আৰু ইয়াং হিচাপে আবিৰ্ভাৱ হ'ব পৰা নাছিল He noticed his grandmother's face was a crisscross of wrinkles. She was fat, short, and slightly bent. Wrinkle শব্দটোৰ অৰ্থ হৈছে কোচ কোৱা চামৰা and crisscross means cross চিনৰ নিচিনা সাইন তো ইয়াত কি বুজা পালো crisscross of wrinkle means কোচ কোৱা চামৰাবোৰ যেতিয়া ক্ৰছ চিনৰ নিচিনা সাইন that means চিনৰ সৃষ্টি কৰে তেতিয়া তাক crisscross of wrinkle বুলি কোৱা হয় আৰু notice শব্দটোৰ অৰ্থ হৈছে পৰিলক্ষিত কৰা তো ইয়াত আমি কি বুজা পালো আমি ইয়াত বুজা পালো যে নেৰেটৰৰ গ্ৰান্ডমাদাৰৰ ফেসখন দ্যাট মিন্স মুখমণ্ডলখন ক্ৰিস ক্ৰছৰ নিচিনা আছিল তেখেত এগৰাকী ফ্যাট শৰ্ট আৰু স্লাইটলি বেন্ড বৃদ্ধ মহিলা আছিল So, the idea of his grandmother's being young and beautiful or pretty did not come to the narrator's mind only because from his childhood the author saw his grandmother as an old lady. Okay, এইখিনিতে কোৱা আছে যে নেৰেটৰে তেখেতৰ গ্ৰান্ডমাদাৰ যে এগৰাকী ইয়াং এণ্ড বিউটিফুল অৰ প্ৰিটি মহিলা আছিল সেইখিনি কথা মানি ল'ব পৰা নাছিল বা বিশ্বাস কৰিব পৰা নাছিল কাৰণ নেৰেটৰে তেখেতৰ লৰালি কালৰ পৰা ডেট মিন্স চাইল্ডহুডৰ পৰা তেখেতৰ গ্ৰান্ডমাদাৰক এগৰাকী বৃদ্ধ মহিলা হিচাপে দেখিছিল যাৰ বাবেহে সেই কথাখিনি তেখেতে বিশ্বাস বা মানি ল'ব পৰা নাছিল From the above discussion, it can be said that means ওপৰৰ আলোচনাখিনিৰ পৰা এইখিনি স্পষ্ট হল যে it is hard এটো খুবে কঠিন to believe বিশ্বাস কৰিবলৈ বা মানি ল'বলৈ that যে the grandmother would be young and pretty যে grandmother এই সময়ত young আৰু pretty আছিল অৰ্থাৎ ওপৰৰ আলোচনাখিনিৰ পৰা এইখিনি ক'ব পাৰি যে লিখকৰ গ্ৰান্ডমাদাৰ যে এই সময়ত ইয়াং আৰু বিউটিফুল আছিল সেইখিনি লিখকে মানি ল'বলৈ টান বা বিশ্বাস কৰিবলৈ টান পাইছিল কাৰণ লিখকে সৰুৰে পৰা তেখেতৰ গ্ৰান্ডমাদাৰক এগৰাকী বৃদ্ধ মহিলা হিচাপেহে পাইছিল সেই কাৰণে তেখেতে মানি ল'বলৈ যথেষ্ট টান পাইছিল Question number 2 How does the narrator author
খুশবন্ত সিং describe his grandmother মই কুৱেশ্যনটো নেৰেটৰ অথৰ আৰু খুশবন্ত সিং লিখিছো কাৰণ তোমাৰ কুৱেশ্যনত যিকোনো এটা নাম থাকিব পাৰে তিনিটাৰ মিনিংয়ে একেই হয় সেই কাৰণে মই ইয়াত অৰ হিচাপে দিছো তো যিয়ে নহওক কুৱেশ্যনৰ মিনিংখিনি মই তোমালোকক বুজাই দিছো যে নেৰেটৰ বা অথৰ বা খুশবন্ত সিঙে তেখেতৰ গ্ৰাণ্ডমাদাৰক কেনেকৈ বৰ্ণনা কৰিছে ইয়াৰ দুটা অৰ কুৱেশ্যন দি আছে এই কুৱেশ্যন দুটাৰ মিনিংখিনি সেম হয় মই আকৌ বুজাই নিদিম একে মিনিং হয় জাস্ট কুৱেশ্যন দুটাৰ গঠন বেলেগ বেলেগ হয় মই এতিয়া ডাইৰেক্ট আনসাৰ লৈ আগুৱাই যাম তোমালোকে মনোযোগেৰে শুনিবা দেই আনসাৰটো হ'ল the author's grandmother was a short fat and slightly bent lady that means author's grandmother এগৰাকী short fat আৰু slightly bent lady আছিল the author and his grandmother lived together in a village that means author আৰু তেখেতৰ grandmother এখন গাঁৱত একলগতে বাস কৰিছিল both are good friends দুজনে খুবেই ভাল বন্ধু আছিল they are happy in their relationship শব্দটোৰ অৰ্থ হৈছে সম্পৰ্ক হিয়তৰ সম্পৰ্কত খুবেই হ্যাপি আছিল his grandmother takes good care of him that means তেখেতৰ grandmother তেখেতক যথেষ্ট কেয়াৰ কৰিছিল and also আৰু লগতে she keeps herself engaged in her duties and responsibilities duty and responsibility means দায়িত্ব আৰু কৰ্তব্য that means তেখেতৰ grandmother খুবেই দায়িত্ব আৰু কৰ্তব্য পৰায়ণ আছিল She always dressed in spotless white clothes. Spotless শব্দটোৰ অৰ্থ হৈছে দাগবিহীন বা দাগ নোহোৱা তো ইয়াত আমি কি বুজা পালো যে তেখেত সদায় দাগবিহীন বগা কাপোৰে পিন্ধিছিল that means পিয়ৰ বগা ৰঙৰ কাপোৰে পিন্ধিছিল She was a deeply religious lady. তাই এগৰাকী ধৰ্মপৰায়ণ লেডি আছিল She was always telling the beads of a rosary and her lips were moving in silent and continuous prayer. Beads শব্দটোৰ অৰ্থ হৈছে জপমালাৰ পুথি আৰু ৰসাৰী শব্দটোৰ অৰ্থ হৈছে জপমালা তো ইয়াত আমি কি বুজা পালো যে তেখেতৰ হাতত সকলো সময়তে এখন জপমালা আছিল আৰু জপমালাৰ পুথিবোৰ তেখেতে হাতেৰে এটাৰ পিছত এটা হিসাব কৰি আছিল আৰু তেখেতে কন্টিনিউয়াছলি মুখেৰে প্ৰেয়াৰ কৰি আছিল The grandmother takes the author to school every day. That means grandmother authorক প্ৰতিদিনে স্কুললৈ লৈ গৈছিল while going to school যেতিয়া স্কুললৈ গৈছিল she shows her kind heart by feeding the street dog means ৰাস্তাত থকা কুকুৰসমূহ তো ইয়াত কি বুজাইছে যে গ্ৰাণ্ডমাদাৰে ৰাস্তাত থকা কুকুৰসমূহ খোৱাইছিল আৰু তেখেতৰ এনেকুৱা কাৰ্যত আমি বুজা পাওঁ যে তেখেত এগৰাকী kind heart that means দয়াশীল লেডি আছিল She had a great affection for her grandson. Affection শব্দটোৰ অৰ্থ হৈছে মৰম তো ইয়াত কি কৈছে যে তেখেতৰ গ্ৰাণ্ডসনৰ প্ৰতি যথেষ্ট মৰম ভাৱখিনি আছিল While they came to city to live যেতিয়া হিয়তে সিটিলৈ থাকিবলৈ আহিছিল তেতিয়া কি হ'ল their relation comes down in comparison with village হিয়তৰ যিখিনি সম্পৰ্ক আছিল ভিলেজত সেইখিনি লাহে লাহে কমি আহিবলৈ ধৰিলে because কাৰণ she could not able to help him in study as well কাৰণ তাই এতিয়া তেখেতৰ পঢ়াশুনাত সহায় কৰিব পৰা নাছিল যাৰ বাবে হিয়তৰ মাজত সম্পৰ্কখিনি ভিলেজত থকা সম্পৰ্কৰ তুলনাত কমি আহিবলৈ ধৰিলে After all, she takes great care of him. মুঠৰ ওপৰতে আমি এইখিনিয়ে ক'ব পাৰো যে লেডি গৰাকীয়ে অথৰৰ যথেষ্ট কেয়াৰ কৰিছিল So, to conclude it can be said that ওপৰৰ আলোচনাখিনিৰ পৰা আমি এনেকৈ সামৰণি দিব পাৰো যে they were in good relation that means হিয়তে এটা খুবেই ভাল সম্পৰ্কত আছিল she was a kind hearted তাই এগৰাকী kind hearted that means দয়াশীল লেডি আছিল জেন্টেল আৰু ভদ্ৰ মহিলা আছিল and religious lady আৰু ধৰ্মপৰায়ণ লেডি আছিল Question number 3 The author's grandmother was a religious person that means author's grandmother এগৰাকী religious person আছিল What are the different ways in which we come to know this that means এনেকুৱা কি ক্ষেত্ৰ আছে যিবোৰৰ পৰা আমি জানিব পাৰিম যে author's grandmother এগৰাকী religious lady আছিল এইটো কোৱেশ্চনৰ বেলেগ দুটা অৰ কোৱেশ্চন দিয়া আছে ইয়াত কোৱেশ্চন দুটা দেখাত বেলেগ দ্যাট মিন্স গঠনটো যদিও বেলেগ কিন্তু তিনিওটা কোৱেশ্চনৰ মিনিংখিনি একে মই এতিয়া ডাইৰেক্ট আনসাৰ লৈ আগুৱাই গৈছো তোমালোকে মনোযোগৰে শুনিবা আনসাৰটো হ'ল a study of the portrait of a lady shows us that the author's grandmother was a very religious lady The portrait of a lady এইখন চ্যাপ্টাৰ যদি আমি ষ্টাডি কৰো ভালদৰে পঢ়ো তেনে হলে চ্যাপ্টাৰখনে আমালোকক এইখিনিয়ে বুজাই দিব যে অথৰৰ গ্ৰাণ্ডমাদাৰ এগৰাকী ধৰ্মপৰায়ণ লেডি আছিল
A sketch of her character and the different ways of her behavior show her religiousness. Religiousness শব্দটোৰ অৰ্থ হৈছে ধৰ্ম পৰায়ণতা তো ইয়াত আমি কি বুজা পালো যে তেখেতৰ চৰিত্ৰৰ বিভিন্ন ধৰণৰ বৰ্ণন আৰু তেখেতৰ বিভিন্ন ধৰণৰ ব্যৱহাৰে আমালোকক দেখুৱাই দিয়ে যে তেখেত এগৰাকী ৰিলিজিয়াছ লেডি আছিল She visited temples every morning. Temple শব্দটোৰ অৰ্থ হৈছে মন্দিৰ that means তেখেতে প্ৰতি ৰাতিপুৱা মন্দিৰলৈ গৈছিল and read scriptures. Scripture শব্দটোৰ অৰ্থ হৈছে ধৰ্মগ্ৰন্থ বা ধৰ্মশাস্ত্ৰ অৰ্থাৎ তেখেতে প্ৰতিদিন ৰাতিপুৱা মন্দিৰলৈ গৈছিল আৰু তাত যাই পেলাই ধৰ্মশাস্ত্ৰ বা ধৰ্মগ্ৰন্থবোৰ পঢ়িছিল While she was at home, she continuously recited her inaudible prayer. Inaudible শব্দটোৰ অৰ্থ হৈছে শ্ৰৱণযোগ্য নোহোৱা তো ইয়াত কি কোৱা হৈছে যেতিয়া তেখেত ঘৰত আছিল তেতিয়া তেখেতে শ্ৰৱণযোগ্য নোহোৱা প্ৰেয়াৰখিনি কন্টিনিউয়াছলি কৰি আছিল দ্যাট মিন্স তেখেতে প্ৰাৰ্থনাখিনি কন্টিনিউয়াছলি কৰি আছিল কিন্তু সেইখিনি শ্ৰৱণযোগ্য নাছিল and kept telling the beads of rosary আৰু তেখেতৰ হাতত যিখিনি জপমালা আছিল সেইখিনি জপ কৰিয়ে আছিল She did not like English school as there was no teachings of God and scriptures. আৰু লগতে ইয়াত কোৱা আছে তাই ইংলিছ স্কুলবোৰ ভাল পোৱা নাছিল কাৰণ ইংলিছ স্কুলবোৰত ভগৱান আৰু ভগৱানৰ ধৰ্মশাস্ত্ৰৰ বিষয়ে কোনো ধৰণৰ শিক্ষা প্ৰদান কৰা নাছিল She recited her prayer while spinning at her spinning wheel. Spinning wheel শব্দটোৰ অৰ্থ হৈছে জটৰ spinning শব্দটোৰ অৰ্থ হৈছে কাপোৰ বোৱা কাৰ্য বা সূতা কটা কাৰ্য আৰু recite শব্দটোৰ অৰ্থ হৈছে আবৃত্তি কৰা তো ইয়াত আমি কি বুজা পালো আমি ইয়াত বুজা পালো যে যেতিয়া গ্ৰাণ্ডমাদাৰে জটৰত সূতা কটা কাৰ্য বা কাপোৰ বোৱা কাৰ্যখিনি সম্পাদন কৰি আছিল তেতিয়া একেৰাহে তেখেতে কি কৰিছিল প্ৰেয়াৰ আবৃত্তি কৰি আছিল So, from the above ways of discussion of her character, it can be said that the author's grandmother was a true religious person. That means, ওপৰত কৰি অহা আলোচনাখিনিৰ পৰা আমি এইখিনিয়ে ক'ব পাৰোঁ যে authorৰ grandmother এগৰাকী true religious person আছিল. That means, প্ৰকৃত ধাৰ্মিক ব্যক্তি আছিল. She continued praying and telling beads of her rosary till her last breath. That means, তেখেতে তেখেতৰ জীৱনৰ শেষ উশাহলৈকে তেখেতৰ প্ৰেইং কাৰ্যখিনি কন্টিনিউ কৰি আছিল আৰু লগতে তেখেতৰ হাতত যিখিনি জপমালা আছিল সেইখিনি জপ কাৰ্যখিনি কন্টিনিউ কৰি আছিল তো ওপৰৰ আলোচনাখিনিৰ পৰা আমি ভালদৰে বুজিব পাৰিলো যে অথৰৰ গ্ৰাণ্ডমাদাৰ এগৰাকী প্ৰকৃত ৰিলিজিয়াছ ব্যক্তি আছিল Question number 4. The way in which the sparrows expressed their sorrow when the author's grandmother died. That means, যেতিয়া authorৰ grandmotherৰ মৃত্যু হৈছিল তেতিয়া স্পাৰো চৰাইসমূহে প্ৰকাশ কৰা দুখৰ বিষয় ইয়াত লিখিবলৈ গৈছে এই কোৱেশ্চনটো আৰু কেইটামান অৰ কোৱেশ্চন তলত দিয়া আছে গোটেইকেইটা কোৱেশ্চনৰ মিনিংখিনি একে হয় এতিয়া মই কোৱেশ্চনৰ ডাইৰেক্ট আনসাৰ লৈ আগুৱাই গৈছো তোমালোকে কোৱেশ্চনবোৰ চাই লবা আনসাৰটো হ'ল In this story, the portrait of a lady, we find that the sparrows, like the members of the author's family, mourned the grandmother's death. Mourn শব্দটোৰ অৰ্থ হৈছে দুখ প্ৰকাশ কৰা তো ইয়াত আমি কি বুজা পালো যে in the story the portrait of a lady that means the portrait of a lady storyখনত আমি দেখিবলৈ পাওঁ যে যেতিয়া গ্ৰাণ্ডমাদাৰৰ মৃত্যু হৈছিল তেতিয়া তেখেতৰ মৃত্যুত অথৰৰ ফ্যামিলি মেম্বাৰ সকলে দুখ প্ৰকাশ কৰিছিল ঠিক তেনেকৈ চৰাইসমূহ অথৰৰ গ্ৰাণ্ডমাদাৰৰ মৃত্যুত দুখ প্ৰকাশ কৰিছিল When the grandmother died, thousands of sparrows gathered near the dead body. That means যেতিয়া grandmotherৰ মৃত্যু হৈছিল তেতিয়া হাজাৰ হাজাৰ sparrow চৰাই grandmotherৰ dead bodyৰ ওচৰলৈ চাপি আহিছিল They sat silently in the courtyard and the veranda where the grandmother lay dead. Courtyard শব্দটোৰ অৰ্থ হৈছে চোতাল বা আঙ্গিনা বুলি কোৱা হয় and veranda means বাৰান্দা বুজোৱা হৈছে তো ইয়াত আমি কি বুজা পালো যে চৰাইসমূহে নিশব্দভাৱে কোনো ধৰণৰ শব্দ নকৰাকৈ that means silently হিয়তে চোতাল আৰু বাৰান্দাত আহি বহিছিল যত নেকি গ্ৰাণ্ডমাদাৰৰ ডেড বডিটো পৰি আছিল There was no chirruping. Chirrup শব্দটোৰ অৰ্থ হৈছে চৰাইসমূহে মুখেৰে কৰা কিছ কিছ শব্দ that means ইয়াত আমি কি বুজা পালো যে যেতিয়া চৰাইসমূহে গ্ৰাণ্ডমাদাৰৰ মৃতদেহৰ ওচৰত বহি আছিল তেতিয়া হিয়তৰ মুখত কোনো ধৰণৰ শব্দ নাছিল কিন্তু যেতিয়া গ্ৰাণ্ডমাদাৰে জীৱিত অৱস্থাত আছিল আৰু যেতিয়া সেই চৰাইবোৰক খাদ্যবস্তু প্ৰদান কৰিছিল তেতিয়া কিন্তু চৰাইসমূহে কোলাহল পৰিবেশৰ এটা সৃষ্টি কৰিছিল কিন্তু এতিয়া কোনো ধৰণৰ শব্দ নাই They paid their last homage to the dead old lady
হোমিজ শব্দটোৰ অৰ্থ হৈছে শ্ৰদ্ধা জনোৱা ভক্তি জনোৱা বা ভক্তি শ্ৰদ্ধা নিবেদন কৰা তো ইয়াত আমি কি বুজা পালো যে চৰাইসমূহে সেই মৃতদেহটোক ভক্তি শ্ৰদ্ধা নিবেদন জনাবলৈ তাত বহি আছে কাৰণ সিহঁতে ভালদৰে বুজিব পাৰিছে যে গ্ৰাণ্ডমাদাৰ এতিয়া আৰু পৃথিৱীত নাই বা জীৱিত অৱস্থাত নাই The author's mother threw crumbs of bread to them, but they did not notice them. Notice শব্দটোৰ অৰ্থ হৈছে পৰিলক্ষিত বা লক্ষ্য কৰা আৰু crumbs শব্দটোৰ অৰ্থ হৈছে ৰুটি বা কেকৰ সৰু সৰু টুকুৰা তো ইয়াত আমি কি বুজা পালো ইয়াত বুজিলো যে অথৰৰ মায়ে যেতিয়া চৰাইবোৰলৈ ৰুটি বা কেকৰ সৰু সৰু টুকুৰাবোৰ দলিয়াই দিছিল তেতিয়া কিন্তু চৰাইসমূহে সেই ৰুটিৰ টুকুৰাবোৰ লক্ষ্য কৰা নাছিল বা দেখা নাছিল কাৰণ সিহঁতে তেতিয়া দুখত দুখিত হৈ আছিল কাৰণ গ্ৰাণ্ডমাদাৰ এতিয়া আৰু পৃথিৱীত নাই As soon as the grandmother's corpse was carried off, they flew away quietly. Quietly শব্দটোৰ অৰ্থ হৈছে শব্দ নকৰাকৈ নিঃশব্দভাৱে আৰু corpse শব্দটোৰ অৰ্থ হৈছে মানুহৰ ডেড বডি তো ইয়াত আমি কি বুজিলো ইয়াত বুজি পোৱা গ'ল যে যেতিয়া গ্ৰাণ্ডমাদাৰৰ ডেড বডিটো তাৰ পৰা আঁতৰাই লৈ যোৱা হৈছিল তেতিয়া সকলোবোৰ চৰাই তাৰ পৰা শব্দ নকৰাকৈ উৰি গুচি গৈছিল Thus, the sparrows expressed their sorrow to the death of the grandmother. তো এনেকৈয়ে চৰাইসমূহে গ্ৰাণ্ডমাদাৰৰ মৃত্যুত দুখ বা শোক প্ৰকাশ কৰিছিল ওকে কুৱেশ্যনৰ আনসাৰবোৰ ইয়াতে সমাপ্ত হ'ল কুৱেশ্যনৰ আনসাৰৰ পিডিএফ ফাইলৰ লিংকটো মই ডেসক্ৰিপশ্যনত দি দিছো তোমালোকে তাত যাইও ডাউনলোড কৰি ল'ব পাৰিবা আৰু তোমালোকে যদি সঁচাকৈয়ে কুৱেশ্যনৰ আনসাৰবোৰৰ পৰা উপকৃত হৈছা বুলি ভাবা তেনেহলে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু কমেন্ট কৰিবলৈ কেতিয়াও নাপাহৰিবা আৰু লগতে সাবস্ক্ৰাইব কৰি ল'বা আৰু ওচৰত থকা বেল আইকনটো টিপি দিবা তো আজিলৈকে এইখিনিয়ে ধন্যবাদ হেভ আ গুড ডে